Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আমি ৰেশনেল নাম্বাৰছ ডিসকাস কৰিছোঁ। ৰেশনেল নাম্বাৰছত আমি আজি কথা পাতিম স্ট্যান্ডাৰ্ড ফৰ্ম অফ আ ৰেশনেল নাম্বাৰ। ইয়াৰ বিষয়ে আমি অলৰেডি ডিসকাশনো কৰিছোঁ আৰু বহুতখিনি প্ৰবলেমো কৰিছোঁ। এইটো এটা ৰিভিজনে হ'ব। তো স্ট্যান্ডাৰ্ড ফৰ্মৰ মিনিংটো কি হয়? স্ট্যান্ডাৰ্ড ফৰ্ম অফ আ ৰেশনেল নাম্বাৰ হ'বলৈ হ'লে আমি কি কৰিব লাগিব? আমি এটা বস্তু খেয়াল ৰাখিব লাগিব যে আমাৰ পি বাই কিউ ফৰ্মেটত ৰাখিব, ৰাইট? সদায় পি বাই আমাৰ যোনটো ডিনমিনেটৰটো হ'ব ডিনমিনেটৰটো সদায় কি হ'ব লাগিব? পজিটিভ হ'ব লাগিব। এইটো কৈয়ে থৈছিলোঁ আমি এনেকৈ কৰিছোঁ ডিনমিনেটৰ ইজ অলৱেজ পজিটিভ। এইটো সদায় আমি পজিটিভত ৰাখিম, ঠিক আছে? ইজ পজিটিভ। ডিনমিনেটৰ যদি নেগেটিভত থাকে তাৰমানে কি সেইটো ৰেশনেল নাম্বাৰ নহ'ব নেকি? যদি আমি 2/-5 বুলি কওঁ এইটো কি ৰেশনেল নাম্বাৰ নহ'ব নেকি? হ'ব, ডেফিনেটলি ৰেশনেল নাম্বাৰ হ'ব। বাছ এইটো কি আছে? ষ্টেণ্ডাৰ্ড ফৰ্ম নাই। অ'কে, তো আমি ষ্টেণ্ডাৰ্ড ফৰ্মত লৈ যাবলৈ কাৰণে কি কৰিব লাগিব? এইটো আমি ধ্যান ৰাখিব লাগিব যে আমাৰ যোনটো এই ৰেশনেল নাম্বাৰ পি বাই কিউ ফৰ্মেটত আছে তাৰ যোনটো ডিনমিনেটৰটো আছে এইটো সদায় পজিটিভ হ'ব লাগিব, ঠিক আছে? নেক্সট আমি এইটো চাব লাগিব যে দেৰ মাষ্ট বি এইটো বহুতেই ইম্পৰ্টেণ্ট হয়, ন' কমন ফেক্টৰ্ছ ক'ত? কাৰ মাজত? ন' কমন ফেক্টৰ্ছ বিটুইন এইটো খুবেই ইম্পৰ্টেণ্ট, এইটো হৈছে বিটুইন নিউমাৰেটৰ এণ্ড ডিনমিনেটৰ। চ' নিউমাৰেটৰ আৰু ডিনমিনেটৰ মাজত কোনো কমন ফেক্টৰ্ছ থাকিব নালাগিব এক্সেপ্ট ওৱানটো থাকিব পাৰে, বাট ওৱান বাদ দি একো ধৰণৰ বেলেগ ইয়াতে কমন ফেক্টৰ্ছ থাকিব নালাগিব। ফৰ এক্সাম্পল 4/6 যদি লওঁ, এতিয়া মই যদি সুধোঁ যে এইটো এটা ষ্টেণ্ডাৰ্ড ফৰ্মত আছেনে নাই ৰেশনেল নাম্বাৰটো, তো এইটো য়েছ হ'ব নে ন'? ইয়াতে আমি ক'ম ন'। কেলে? ক'ব পাৰে যে আৰু ইয়াতেতো ডিনমিনেটৰ দেখোন পজিটিভ আছে, ডিনমিনেটৰ পজিটিভ হ'লে দেখোন ষ্টেণ্ডাৰ্ড ফৰ্মত আহিয়ে যাব লাগিছিল। ন', ডিনমিনেটৰ পজিটিভ থাকিলে নহ'ব। ইয়াতে যদি চাওঁ আমাৰ নিউমাৰেটৰত আছে 4, ডিনমিনেটৰত আছে 6। দুয়োটা নাম্বাৰ কি হয়? 2ৰে দেখোন ডিভিজিবল হয়। মানে ইনফেক্ট আমি ক'ব পাৰোঁ যে 2 হৈছে এটা কমন ফেক্টৰ 4 আৰু 6। তো কমন ফেক্টৰ যিহেতু আছে তেনেহ'লে আমাৰ এইটো ষ্টেণ্ডাৰ্ড ফৰ্মত নাই। অ'কে, ঠিক আছে, নেক্সট এক্সাম্পল ওলাই যাওঁ। যদি এবাৰ আমি 1/2 লওঁ, হাফ, এইটো হ'বনে? এইটো আছেনে ষ্টেণ্ডাৰ্ড ফৰ্মত? তো আমি প্ৰথমতে চাম ডিনমিনেটৰটো আছেনে পজিটিভ। অ'কে, নিউমাৰেটৰ পজিটিভ নেগেটিভ ডাজ নট মেটাৰ, ডিনমিনেটৰটো কিন্তু পজিটিভ হ'ব লাগিব। অ'কে, পজিটিভ আছে, ভেৰি গুড। তাৰপিছত 1 আৰু 2 মাজত কিবা কমন ফেক্টৰ আছে নেকি? নাই, অনলি এটাই কমন ফেক্টৰ আছে যোনটো হৈছে 1। তো তাৰ মানে য়েছ, আমাৰ এইটো ষ্টেণ্ডাৰ্ড ফৰ্মত লিখা আছে। -3/5 যদি লওঁ, এইটো হ'বনে নাই ষ্টেণ্ডাৰ্ড ফৰ্মত? অ'কে, প্ৰথমতে কি চাম? ডিনমিনেটৰটো চাম। ডিনমিনেটৰত আছে +5, অ'কে, পজিটিভত আছে, ঠিক আছে, পইণ্ট নম্বৰ 1 কভাৰ্ড হৈ আছে। নেক্সট পইণ্ট নম্বৰ 2 যদি চাওঁ, 3 আৰু 5 এই দুটাৰ মাজত কিবা কমন ফেক্টৰ আছে নেকি? একো নাই, অনলি 1। তো তাৰমানে আমি ক'ব লাগিব এইটো আমাৰ ষ্টেণ্ডাৰ্ড ফৰ্মত দি আছে। যদি আমাক দিয়ে -12/18 দিছে, এইটো ষ্টেণ্ডাৰ্ড ফৰ্মত আছে নেকি? প্ৰথমতে পইণ্ট নম্বৰ 1 চাম, হৈছেনে নাই? য়েছ, আমাৰ ডিনমিনেটৰটো পজিটিভ আছে। অ'কে, ঠিকে আছে। নেক্সট পইণ্টলৈ যদি আহি যাওঁ, 12 আৰু 18ৰ মাজত কমন ফেক্টৰ আছে নেকি? য়েছ, 12 আৰু 18ৰ মাজত কমন ফেক্টৰ আছে, যোনটো হৈছে আমাৰ 6। তো যিহেতু কমন ফেক্টৰ আছে, এইটো আমাৰ ষ্টেণ্ডাৰ্ড ফৰ্মত নাই। তো এনেকুৱাকৈ আমি চেক কৰিব পাৰোঁ যে এটা গিভেন ৰেচনেল নাম্বাৰ এটা ষ্টেণ্ডাৰ্ড ফৰ্মত আছে নে নাই। তো তাৰ কাৰণে আমি সদায় দুটা পইণ্ট চাব লাগিব। পইণ্ট নম্বৰ 1, আমাৰ ডিনমিনেটৰটো পজিটিভ আছে নে নাই। তাৰপিছত পজিটিভ হোৱাৰ পিছত নেক্সটত আমি চাব লাগিব যে সেই নিউমাৰেটৰ আৰু ডিনমিনেটৰ মাজত যেন 1 বাদ দি বেলেগ একো কমন ফেক্টৰ নেথাকে। অ'কে, আৰু এটা এক্সাম্পল এটা লওঁ। চ' লেটছ এ 0 লৈছোঁ। এতিয়া সুধিছোঁ যে এই 0টো ষ্টেণ্ডাৰ্ড ফৰ্মত আছে নে নাই। এতিয়া ফাৰ্ষ্ট পইণ্টটো এতিয়া দেখোন প্ৰব্লেম হৈ গ'ল। ডিনমিনেটৰ বোলে অলৱেজ পজিটিভ হ'ব লাগিছে, ইয়াতে দেখোন ডিনমিনেটৰে নাই। কোনো প্ৰব্লেম নাই, 0কটোতো আমি ৰেচনেল নাম্বাৰক এনেকৈও লিখিব পাৰোঁ, 0/1। অ'কে, এতিয়া 1 কি হ'ব? 1ৰ মাজত আমাৰ কিবা হেৰি আছে নেকি? 1টো পজিটিভ আছে নাই? য়েছ। 0 and 1ৰ মাজত কিবা কমন ফেক্টৰ আছে নেকি? 0 and 1ৰ কমন ফেক্টৰ একচুৱেলি 1এ হয়। মানে 1ও 0ক ডিভাইড কৰিব, 1ক 1এ ডিভাইড কৰিব। তো এইটোক ক'ম যে য়েছ, এইটো এটা বহুত স্পেচিয়েল নাম্বাৰ হৈ যায়, 0 হৈ গৈছে আমাৰ এটা ষ্টেণ্ডাৰ্ড ফৰ্মতে আছে। ঠিক আছে, তো এতিয়া যে আমি এই 5টা এক্সাম্পল ল'লোঁ, এই 5টা এক্সাম্পলত আমাৰ 4/6 আৰু -12/18 এইকেইটা কি হ'ল? ষ্টেণ্ডাৰ্ড ফৰ্মত নাই। বাট আমি কি কৰিম? এইকেইটাক ষ্টেণ্ডাৰ্ড ফৰ্মত লৈ আহিব পাৰিম। কেনেকুৱা? তো আমি প্ৰথমতে লৈছোঁ 4/6। অ'কে, প্ৰথমটোতো আমি দেখা পালোঁ যে ইয়াৰ ডিনমিনেটৰটো পজিটিভ আছে, তো ফাৰ্ষ্ট পইণ্টটো কভাৰ হৈ আছে। বাট প্ৰব্লেম কি হৈছে? ইয়াতে নিউমাৰেটৰ আৰু ডিনমিনেটৰত এটা কমন ফেক্টৰ আছে। কি হৈছে? সেই কমন ফেক্টৰটো হৈছে 2। তো সেইকাৰণে আমি কি কৰিম? নিউমাৰেটৰক 2ৰে ডিভাইড কৰিম। আৰু যদি নিউমাৰেটৰ কৰি আছোঁ তেনেহ'লে ডিনমিনেটৰকো ছেইম 2ৰে ডিভাইড কৰিব লাগিব। অ'কে, তো তেনেহ'লে 4ক 2ৰে ডিভাইড কৰিলে আমি কি পাম? 2 পাম।
আৰু 6ক 2 ৰে ডিভাইড কৰিলে আমি কি পাম 3 পাম এতিয়া যদি আমি চাওঁ 2 and 3 মাজত কিবা কমন ফেক্টৰ আছে আদাৰ দেন 1 নাই অনলি 1 আছে কমন ফেক্টৰ আৰু ডিনমিনেটৰ পজিটিভ আছে এতিয়া কি হৈ গ'ল 4/6 ক আমি কনভাৰ্ট কৰি দিলো 2/3 এইটো এতিয়া কি হৈ গ'ল ষ্টেণ্ডাৰ্ড ফৰ্মলৈ এই কনভাৰ্ট হৈ গ'ল ঠিক তেনেকৈ আমি -12/18 ৰ কেছত আহি যাওঁ -12/18 কি আছে ইহঁতৰ ডিনমিনেটৰটো পজিটিভ আছে সেইটোতো ঠিকে আছে পইণ্ট নম্বৰ 1 কভাৰ হৈ আছে বাট প্ৰব্লেমটো ক'ত আছিলে আমাৰ প্ৰব্লেমটো আছিলে আমাৰ ইহঁতৰ মাজত কমন ফেক্টৰ আছে যোনটো হৈছে 6 তো সেইকাৰণে আমি কি কৰিম দুইটা নিউমাৰেটৰ এণ্ড ডিনমিনেটৰক আমি 6 এৰে ডিভাইড কৰি দিম অ'কে তো 12ক 6 এৰে ডিভাইড কৰিলে আমি কি পাম 2 পাম বাট ইয়াতে নেগেটিভ আছে সেইকাৰণে আমি -2 ল'লোঁ আৰু 18ক 6 এৰে ডিভাইড কৰিলে আমি কি পাম 3 পাম -2/3 হ'লনে নাই এইটো আমাৰ ষ্টেণ্ডাৰ্ড ফৰ্মত য়েছ এতিয়া এইটো ষ্টেণ্ডাৰ্ড ফৰ্মত আছে অ'কে আৰু এটা এক্সাম্পল লৈ লওঁ চ' লেটছ চে আমি ল'লোঁ 9/-18 অ'কে তো এইটো ষ্টেণ্ডাৰ্ড ফৰ্মতো নাই তো এইটো ষ্টেণ্ডাৰ্ড ফৰ্মত আমি কেনেকৈ লৈ যাম তো আমি চাইছোঁ যে 9 আৰু 18ৰ মাজত কমন ফেক্টৰ কি আছে 9 আছে তো আমি কি কৰিম দুইটাকে 9 এৰে ডিভাইড কৰি দিম চ' নিউমাৰেটৰক 9 এৰে ডিভাইড কৰিম আৰু ডিনমিনেটৰকো 9 এৰে ডিভাইড কৰিম তো নিউমাৰেটৰত কি হৈ যাব 9 ডিভাইডেড বাই 9 1 হৈ গ'ল আৰু ডিনমিনেটৰ -18 ডিভাইডেড বাই 9 হৈ গ'ল -2 বাট প্ৰব্লেম কি আছে এতিয়াও ষ্টেণ্ডাৰ্ড ফৰ্মত অহা নাই কিয় বিকজ আমাৰ ডিনমিনেটৰটো কি হৈ আছে মাইনাছত আছে তো এইটোক আমি পজিটিভ কৰিবৰ কাৰণে কি কৰিম -1 এৰে মাল্টিপ্লাই কৰি দিম both numerator and denominator তো নিউমাৰেটৰ হৈ যাব তেতিয়া -1 আৰু ডিনমিনেটৰ হৈ যাব তেতিয়া +2 আমি চিম্পলি কি কৰিলোঁ both নিউমাৰেটৰ মাল্টিপ্লাই কৰিলোঁ -1 এণ্ড ডিনমিনেটৰকো আমি -1 এৰে মাল্টিপ্লাই কৰিলোঁ multiplied with -1 তো তেতিয়া আমাৰ কি হৈ যাব ডিনমিনেটৰটো পজিটিভ হৈ যাব তো তাৰমানে আমাৰ যোনটো অৰিজিনেল নাম্বাৰ দিছিল 9/-18 ইভেন দো এইটো ষ্টেণ্ডাৰ্ড ফৰ্মত নাই তো আমি এইটো ষ্টেণ্ডাৰ্ড ফৰ্মত লৈ আহি পেলাই ক'লোঁ যে -1/2 হৈ যাব ইয়াৰ ষ্টেণ্ডাৰ্ড ফৰ্ম তো এইটো আছিল আমাৰ আজিৰ সেশনটো সো সি ইউ ইন দ্য নেক্সট সেশন থ্যাংক ইউ